সমাগত দেশৰ লোকসভা নিৰ্বাচন আৰু নিৰ্বাচনৰ দিনটোত প্ৰতিগৰাকী দেশৰ নাগৰিকে সাব্যস্ত কৰিব নিজস্ব ভোটাধিকাৰ। এইবুলি শোণিতপুৰ জিলাত চৰ্চাত আহিছে এগৰাকী মহিলা ভোটাৰ, যিগৰাকী ভোটাৰৰ বয়স হৈছে 104 বছৰ। আমি News18 অসম নৰ্থ ইষ্টে বিচাৰি উলিয়াইছোঁ শোণিতপুৰ সমূহ লোকসভা সমষ্টিৰ ভিতৰত সৰ্বোচ্চ বয়স লাভ কৰা এইগৰাকী ভোটাৰ, যিগৰাকী ভোটাৰে বিগত 5টা বছৰৰ পৰিক্ৰমাত যি নিৰ্বাচন অনুষ্ঠিত হৈ আহিছে, এইগৰাকী মহিলা ভোটাৰে ইতিমধ্যে 18 বাৰ তেওঁ ভোট সাব্যস্ত কৰিছে। আমি মহিলাগৰাকীক দেখুৱাইছোঁ আৰু এয়া হৈছে বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত পিঠাখোৱা গাঁৱৰ সৰুমাই দাস, পোৱাটৰ লীলাম্বৰ দাসৰ সহধৰ্মণী। সৰুমাই দাসৰ বৰ্তমান বয়স 104 বছৰ। 14 বছৰ বয়সতে বিয়া হৈ আহিছিল এইগৰাকী মহিলা আৰু বিবাহৰ সেই দিন ধৰি 18 বাৰ, অৰ্থাৎ তেওঁ 90 বছৰ তেওঁ ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰিছে। মই মহিলাগৰাকীৰ কাষলৈকে আহিছোঁ। আইতা, আপোনাৰ এতিয়া বয়স কিমান? 104 বছৰ বুলি কৈছিলে আপুনি। কিমান বছৰ বয়সত বিয়া হৈছিলে? 14 বছৰ। 14 বছৰত বিয়া হ'লে বিয়াৰ দিন ধৰি 104 বছৰ যদি হৈছে 90 বছৰ, অৰ্থাৎ আপুনি 5 বছৰ পিছে পিছে 18 বাৰ ভোট দিলে? 18 বাৰ দিলে। এইবাৰো দিব? এইবাৰো দিব। কিন্তু দেখা গৈছে এইবাৰ কিছু নিয়ম কৰিছে, বয়োজ্যেষ্ঠ লোকসকলৰ ভোট ঘৰৰ পৰাই সংগ্ৰহ কৰিব, ভোটটো সাব্যস্ত কৰিব কৰিব। কি কি সুবিধা পাইছে এই সময়ত আপোনাৰ পৰা জানিব বিচাৰিছোঁ? একো নাইও পায়, বিজেপিৰ ঘৰডোখৰ পাইছিলোঁ। এ জি পিৰ দিনত ঘৰ এটা পাইছিলোঁ, সেইটো ভাগি শিকি গৈছে। এতিয়া একো নাই আৰু। বিজেপিৰ দিনত কি পাইছে? আৰু বৃদ্ধ পেঞ্চন অৰুণোদয় এইবোৰ পায় নে নাই? নাপাওঁ। ৰন্ধন গেছ একো নাপায়? ৰন্ধন গেছ আনি দিয়ে। নাপায়। হয়, এইগৰাকী মহিলা যি বৰ্তমান ভোটাৰ দেখুৱাইছোঁ সৰুমাই দাস, আৰু তেখেতে উল্লেখ কৰিছে বিগত 90টা বছৰত, অৰ্থাৎ 5 বছৰ পৰিক্ৰমাতে 18 বাৰকৈ ভোটদান সাব্যস্ত কৰিছে, নিজৰ ভোটাৰে সাব্যস্ত কৰিছে এইবুলিও সাজু হৈছে। কিন্তু লক্ষণীয় কথাটো হ'ল তদানীন্তন যি অগপ চৰকাৰ আছিল, সেই অগপ চৰকাৰৰ দিনত এটা ঘৰ লাভ কৰিছিল, যিটো ঘৰত তেওঁ বসবাস কৰে আৰু কেমেৰা সহযোগে দেখুৱাইছে এইটোৱে জৰাজীৰ্ণ ৰূপত থকা এটা ঘৰ, যিটো ঘৰত এইগৰাকী বৰ্ষীয়ান আইতাই পুত্ৰ নাতিসহ থাকে। আৰু বিজেপি চৰকাৰৰ দিনত ইলেক্ট্ৰিচিটি অৰ্থাৎ বিনামূলীয়া বিদ্যুৎ সেৱাৰ এটা সংযোগ লাভ কৰিছিল, তাৰ পৰিৱৰ্তে কিন্তু কোনো ধৰণৰ চৰকাৰী আঁচনি তেওঁ লাভ কৰা নাই বুলি উল্লেখ কৰিছে। তথাপিও নিৰ্বাচন সমাগত প্ৰথম পৰ্যায়ত যিহেতু শোণিতপুৰ লোকসভা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব, গতিকে এইবাৰো এইগৰাকী আইতা সাজু হৈছে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ। আৰু শোণিতপুৰ লোকসভা সমষ্টিত বিশেষভাৱে চৰ্চাত আহিছে এইগৰাকী বৰ্ষীয়ান ভোটাৰ হিচাপে, কিয়নো এইগৰাকী সৰুমাই দাসৰ বয়স হৈছে বৰ্তমান 104 বছৰ আৰু আগন্তুক যি লোকসভা নিৰ্বাচন, এই নিৰ্বাচনত নিজকে সাজু কৰিছে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ।